নমস্কাৰ বন্ধুসকল আজি ঘৰতে কামত লাগিছোঁ কামত ব্যস্ত গাঁও ঘৰৰ ল'ৰা এইকেইডাল দেখিছে হ'বলা কি হয় এইকেইডাল দেখিছে এইফালেখিনি অকণমান দেখাই দিয়া এইখিনি এইখিনি চফা কৰি কৰি গোটাই থৈ দিছোঁ তাৰ পৰা আপোনাৰ মই আপোনালোকক কিছুমান নজনা বস্তু এটা দেখুৱাম বহুতে জানে বাৰু খেতিয়কবিলাকে খেতিয়কবিলাকে জানে তথাপিও দেখাই দিছোঁ এইবিলাক কাটি আছোঁ দেখিছে নহয় এইডাল হৈছে গৰী আলু বহুতে গৰী আলু বুলি কয় বহুতে মিঠা আলু বুলিও কয় মই এতিয়া এই শিপাখিনি কাটি এই শিপাবিলাক ওচৰৰ পৰা অকণমান দেখাই দিম এই শিপাবোৰ আছে যে এই শিপাবোৰ কাটি দিম শিপাবোৰ কাটি পিনে পাটি বনাই পিনি ৰুম এই শিপাখিনি কাটি দিম কেলে আপোনালোকে নেজানে মই জনাই দিছোঁ আপোনালোকক এই শিপাখিনি কাটি দিলে মানে আলুটো ৰুলে মানে ডাঙৰ ডাঙৰ গোটা গোটা হ'ব যদি এনেকৈ এই শিপাখিনি আছে যে এই শিপাখিনি আছে শিপাই চিপাই যদি ৰুই দিম তেতিয়া আলুটো চিঞাকৈ যাবগৈ ডাঙৰ নহ'ব চিঞাকৈ যাব যাব যোৱানো চিঞাকৈ যাবগৈ এই এই শিপাই চিপাই যদি ৰুই দিওঁ কিন্তু এই শিপাখিনি এনেকৈ কাটি পিনি যদি ধুনীয়াকৈ কাটি পিনি যদি ৰুওঁ তেতিয়া আলুটো আলুটো ডাঙৰ হ'ব হে সেইটো কাৰণে প্ৰতি বছৰে এনেকুৱা দিনতে আলু ৰুওঁ ৰুই পিনে নাতি পুথিবোৰ আছে ঘৰৰ ওচৰে পাঁজৰে সৰু ল'ৰা ছোৱালী আছে সেইবিলাকেতো দেখা নাই সিহঁতক বিহুৰ দিনাখন একো নহ'লেও তিনিটা চাৰিটা তিনিটা চাৰিটামানকৈ সকলো আশে পাশে থকা ল'ৰা ছোৱালীবিলাকক দিওঁ উৰুকাৰ দিনাখন মই উৰুকাৰ দিনাখনে খানো ৰাতিপুৱা আৰু ৰাইজক বিলাওঁ অলপ অলপ ঘৰ ঘৰৰ কাৰণেও থওঁ খাবলৈ আৰু ওচৰে পাঁজৰে ল'ৰাবোৰকো দিওঁ মানে যিমান যি হ'লেও মোৰ ল'ৰা ছোৱালীৰ কাৰণে বহুত মৰম আৰু ল'ৰা ছোৱালীয়ে যদি কান্দি থাকে বৰ দুখ লাগে আৰু সিহঁতক এইবিলাক বস্তু খুৱাব লাগে বৰ আমি নিজে ৰোৱা বস্তু এই পাতখিলাও কাটি দিওঁ হে তাৰ পৰা আপোনাৰ কিছুমান মই বিক্ৰী কৰিব পৰাকৈ নাই ভাবাও এবাৰ অকণমান বেছিকৈ কৰিম বিক্ৰী কৰিব পৰাও হ'ব উৰুকা দিনাখনেই উৰুকা আগদিনাখন পাই খান্দিলে মানে মই পাছদিনাখন বিকিব পাৰিম এইখিনি অকণমান বিক্ৰী কৰি দিওঁ এই যিহেতু মানুহ হাজিৰা লগা হৈছে নিজেও লাগি থকা হৈছে হাজিৰা পইচাটোকে ওলাবৰ কাৰণে আৰু আশে পাশে মানুহক দিওঁৱেই খাবৰ কাৰণে খুব ভাল লাগে তেনেকৈ মানুহক দি বিলাই খাই ভাল লাগে লাগে নাম চৰ্চা নাহকে লাগে মোৰ কিন্তু নজনা ল'ৰাটোৱে নেদেখা ল'ৰাটোৱে খাবলৈ পাব তাৰ আত্মাখনে শান্তি পাব মই সেইবিলাককে খুব ভাল পাওঁ আৰু এতিয়া যিহেতু মই সেই ল'ৰা পোৱালীবোৰ কাৰণে বেছিকৈ ৰুইছোঁ আৰু নিজেও খাব ৰুইছোঁ মানুহজনীয়ে কৈছে ইমানকৈ ৰুইছ যে কৈছোঁ তুমি কি জানিবা মই বা কি চিন্তা কৰি আছোঁ এতিয়া মোৰ চিন্তা চৰ্চাবোৰ বেলেগ তাৰপৰা যিয়েই নহওক আৰু এই পাতখিনি এতিয়া থাকি গ'ল যে এইখিনি কি কৰিম আপোনালোকে জানেনে এইখিনি আকৌ মই গাহৰি দানা বনাম গাহৰি চাৰিটামান আছে মাঘ বিহুত সেই গাহৰিও হ'ব দুটামান তেনেকৈ কৰি মানে ঘৰখন চলি থকা হৈছে আৰু দুগাল এমুঠি ধুনীয়াকৈ খাই আছোঁ কাকো হাত নপতাকৈ এইখিনি এতিয়া কুটুনাত কাটি দিম মিহি মিহিকৈ বা এনেকৈ দি দিলেও হ'ব বা এনেকৈ যদিও দিওঁ গাহৰিক এনেকৈও খাব কিন্তু সিজাই দিলে মানে বেছি ভাল হয় সেইটো কাৰণে বন্ধুসকল আপোনালোককনো মই কি ভিডিঅ' দিম এনেকুৱাবিলাক ভিডিঅ'কে দি থাকোঁ আপোনালোকে যাতে ভিডিঅ'টো ধুনীয়াকৈ চাব আৰু কেনেকৈ ৰুৱে সেই পদ্ধতিটোও মই দেখাম কাম কৰি আছে কাম কৰা মানুহে কেনেকৈ ৰুৱে সেই বস্তুটোও দেখাম মই ধুনীয়াকৈ সেইটো বস্তু দেখুৱাৰ পাছত মই ভিডিঅ'টো শেষ কৰিম এতিয়া মই চফা কৰি আছোঁ তিনি চাৰি পাটিমান ৰুম কিন্তু আৰু এটা কথা বন্ধুসকল এইবিলাক যে বালি চোৱা মাটিত হ'লে মানে এতিয়াতো ক'ব নালাগে ইমান ডাঙৰ ডাঙৰকৈ যাব ৰাতিপুৱা গাখীৰ ঘৰতে আছে দৈ গাখীৰ আহক ওপৰ পাকলি চিটিয়া গুচাই ল'ব ধুনীয়াকৈ দৈ গাখীৰ চেনী গুৰ পাৰিলে অকণমান সান্দহ দি দিয়া সানি পিনি খোৱাচোন ৰাতিপুৱা ইমান ভাল লাগে এইবিলাক আমাৰ পূৰ্বপুৰুষৰ পৰা চলি আহিছে অতীজৰ পৰা চলি আহিছে আমি তেনেকৈ আমাক পকা দুটা হেঁতি আমাক এনেকৈ শিকাই থৈ যোৱা সেইখিনি কথা মোৰ এতিয়াও মনত আছে সেইকাৰণে মই পৰম্পৰা যিখিনি কৰিব লাগে কৰণিখিনি আমাৰ কাম আমাৰ মানুহৰ সেইখিনি আমি কৰি যাব লাগে কোনোবাই কিবা কৈছে কৈ থাকক এইফালে সোমক এফালে উলিয়াই দিয়ক সিহঁতে সেইখিনি অকল লোকৰ কথা লোকৰ চৰ্চা কৰৰ চৰ্চা কৰিয়েই ভাল পায় বন্ধুসকল ভিডিঅ'টো মই আৰু ৰুবলৈ আছে ৰুই মেলি দেখুৱাই শেষ কৰি আপোনালোকে গম নাপায় চাগে মই জনাই দিছোঁ এই জাবৰখিনি যদি এনেকৈ দি লওঁ তাৰ ওপৰত মাটি দিম তেতিয়া মাটিটো খুব খচফচীয়া হ'ব আলুটো বেছি যাব মিঠা আলুটো বেছি যাব বন্ধুসকল এই কালিৰ ভিডিঅ'টো আজি কচুৰুৱা আলু ৰোৱাটো দেখুৱাম কেনেকৈ আলু ৰোৱা মই দেখুৱাই গৈ আছোঁ এনেকৈ এনেকৈ দি যাব লাগিব এনেকৈ এনেকৈ দি যাব লাগিব তলত জাবৰ দিয়া আছে ডাঙৰ ডাঙৰকৈ যাব বন্ধুসকল এনেকে পুতি যাব লাগিব পুতি পিনি এনেকে মাৰি দিব লাগিব বন্ধুসকল আলু গাত কোমাৰ পৰা আলু লতা চফা কৰাপৰা গোটেইখিনি বস্তু দেখালোঁ আপোনালোকক আৰু ভিডিঅ'টো শেষ কৰিবলৈ আহি আছোঁ বৰ্তমান আৰু মই যেনেকৈ ৰুইছোঁ আলু আপোনালোকেও সেনেকৈ ৰুৱক ঘৰত এই এভেঁট এতিয়া বহুত হ'ব মই এভেঁটিটো ৰুলোঁ বহুত হ'ব এতিয়া মাঘ বিহুলৈ খাই খাই হেঙাই যাবগৈ সেইকাৰণে আপোনালোকেও ৰুৱক আলু আলু আৰু খায়ো খুব ভাল পাব বিহু বুলি আলু এটা খায় খাবলৈ পাব বজাৰততো ষাঠি টকা সত্তৰ টকা কেজি হয় সেইকাৰণে ঘৰতে কৰক মাটি যদি আছে আপোনালোকৰ ধন্যবাদ জয়